Side it. Oh, wait me. আচলতে কাজিৰঙা বুলিয়ে নহয় আমাৰ কাজিৰঙাৰ আশে-পাশে যিমানখিনি এৰিয়া আছে যোৰহাটলৈকে ডিব্ৰুগড়লৈকে ৰেস্কিউ কৰিবলৈ যোৱা হৈছে আৰু বিভিন্ন সময়ত আচলতে এই সাপসমূহ মানুহৰ ঘৰত প্ৰৱেশ কৰে আৰু আচলতে আমি চাবলৈ গ'লে খাদ্যৰ কাৰণেই সিহঁতি মানুহৰ ঘৰত প্ৰৱেশ কৰে গতিকে আৰু তেতিয়াই আমি ৰেস্কিউ কৰিবলগীয়া হয় আৰু সেই সময়ত সিহঁতে সংকট অৱস্থাত পৰে মানুহৰো সংকট অৱস্থাত পৰে গতিকে মানুহে সাপ বুলি কোৱাৰ লগে লগে আচলতে কাল বুলিয়ে ভাবে গতিকে ভয় কৰে এইটো গতিকে সেইকাৰণে ৰেস্কিউ কৰিবলগীয়া হয় আৰু আচলতে দেখা যায় যে বিভিন্ন সময়ত আচলতে কেতিয়াবা সিহঁতৰ যেতিয়া মানুহে মাছৰ কাৰণে আপোনাৰ জাল পাতে কেতিয়াবা জালখন এনেই ৰাখি থয় তেতিয়াও বা শাক পাচলি ৰক্ষা কৰিবৰ কাৰণেও কেতিয়াবা জাল পতা দেখা যায় গতিকে তাতো সেই সাপবোৰ লাগি পেলাই আচলতে সিহঁতে সংকট অৱস্থাত পৰে গতিকে সেই অৱস্থাৰ পৰা ৰক্ষা কৰিবলৈ আচলতে মানুহে মুখ মাতে আৰু সেই সাপখিনিক আচলতে আমি ৰিলিজ কৰোঁ কাজিৰঙা নেশ্যনেল পাৰ্কৰ ভিতৰত আৰু আমাৰ এটা সেইটোৱে জেগা আছে যি নেশ্যনেল পাৰ্কখন গতিকে আমি সেইখনকে বাছি লৈছোঁ গতিকে সিহঁতক এটা প্ৰপাৰ হেবিটেট লাগে আৰু সেই হেবিটেটটো কাজিৰঙা নেশ্যনেল পাৰ্ক বুলি ভাবিলে আপোনাৰ কনজাৰ্ভেশ্যনৰ পৰা এখন চিত্ৰ নিৰ্মাণ কৰা হৈছিল দি মেন হু স্পীক্স সেইখন এতিয়া ক'ত প্ৰদৰ্শিত হৈছে আৰু ক'ত হ'বলগীয়া আছে দ্য মেন হু স্পীক নেচাৰ যিখন চুটি ছবি সেই চুটি ছবিখন আচলতে মোৰ যিখিনি কনজাৰ্ভেশ্যনৰ ওপৰত কাম সেই কামখিনিক লৈ পেলাই আচলতে ৰক্তিম হাজৰিকা আৰু ধীতিমান কাকতিয়ে নিৰ্মাণ কৰিছিলে আৰু দেশৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো সেই চিনেমাখন সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে হাংগেৰীত বেষ্ট ফিল্ম এৱাৰ্ড পাইছিলে আৰু গুৱাহাটীত ব্ৰহ্মপুত্ৰ ভেলী ফিল্ম ফেষ্টিভেলত ছেকেণ্ড হৈছিলে আৰু এতিয়া ফ্ৰান্স বেলজিয়াম আৰু চাইনাত স্ক্ৰিনিং হ'বলৈ গৈ আছে গতিকে এইখিনি হৈছে ৰাইজৰ সহায় সহযোগিতা আশীৰ্বাদ গতিকে অসমৰ ৰাইজৰ সহযোগিতা কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ
কি নাম এটা? মাছে কণী পাৰিছিল এখানে। Itu di mana sih?